যি সময়ত আচলতে সরকারি বিদ্যালয়ত ছাত্রছাত্রীর সংখ্যার ক্ষেত্রত খুব চর্চা চলি থাকে, সেই সময়তে কিন্তু শোণিতপুর জেলার এখন সরকারি বিদ্যালয়ত দেখিবলৈ পোৱা গৈছে এক বিপরীত দৃশ্য, যিখন বিদ্যালয়ত ছাত্রছাত্রীয়ে নাম ভর্তি করিবৰ বাবে আচলতে লাইন নিছিগা শাড়ি তেওঁলোকে অভিভাবকে ইয়াত পাতিবলগীয়া হয়। পুৱা আঠ বজাৰ পৰা অভিভাবকৰ ইয়াত যথেষ্ট সংখ্যক অভিভাবক একত্রিত হয় তেওঁলোকৰ সন্তানটিক আচলতে এডমিশন দিয়াৰ বাবে। কত আছে শোণিতপুর জেলার এই বিদ্যালয়খন আর কি বিশেষত্ব এই বিদ্যালয়খন যার বাবে অভিভাবক ইয়াত একত্রিত হয় নিজের সন্তানটিক নাম ভর্তি করার বাবে? হয়, এইটো মানে এটা খুব সুন্দর প্রচেষ্টা আমার ইয়াত আহি ইয়ার আগতেও আমার একচুয়ালি মই আহিছিলোঁ তেতিয়া দেখা পাইছিলোঁ আমার মিউজিয়াম এখেতসকলে নিজস্ব প্রচেষ্টাৰে কৰিছে আৰু এতিয়া আজি যি ফটো আৰু আর্ট গ্যালারি বিদ্যালয়ত তেওঁলোকে উন্মোচন কৰিছে ইয়াত দেখা পাইছোঁ যে তেখেতসকলে শিক্ষক গোটেই অধ্যক্ষ প্রমুখে গোটেই শিক্ষক গোটেই নিজস্ব প্রচেষ্টাৰে এটা আর্ট গ্যালারি ইমান সুন্দরকে ফটো আৰু আর্ট গ্যালারি কৰি তুলিছে আৰু আমি সকলোৱে জানো যে ফটোয়ে কথা কয় আৰু আমাৰ ছাত্ৰ-ছাত্ৰীসকলক যি এক্সপোজাৰৰ প্ৰয়োজন যে শৈক্ষিক দিশত আজি এটো সম্ভৱ নহয় যে সব জায়গাতে ষ্টুডেণ্ট এটা গৈ পেলাই নিজে গোটেইটো বস্তু জানিবৰ কাৰণে, কিন্তু আজি এই মিউজিয়ামটোৱে আজি এই আৰ্ট গেলাৰীটোৱে সেইখিনি মানে যিখিনি অসুবিধা আছে সেইখিনি একদম দূৰ কৰি পেলাই তেওঁলোকক নিজে ইয়াতে এইখিনি জানিব পাৰিব কথাখিনি। গতিকে এই বিদ্যালয়ৰ যি প্ৰচেষ্টা অন্যান্য আন্তঃগাঁথনিৰ লগতে যি মানে যিটো এনেকুৱা এটা প্ৰচেষ্টা যিটো নেকি আমি বেলেগ কোনো বিদ্যালয়ত আজিলৈকে দেখা পোৱা নাই, এইটো তেওঁলোকে নিজস্বভাৱে যিহেতু কৰিছে গতিকে এই প্ৰচেষ্টাটোক মই শলাগ লৈছোঁ আৰু ভৱিষ্যতেও যাতে তেখেতসকলে এনেধৰণৰ নতুন চিন্তাৰে নতুন উদ্যমেৰে কাম কৰি যাওক আৰু ছাত্ৰ-ছাত্ৰীৰ যি সৰ্বাংগীন উন্নতিত তেখেতসকলে যি ধৰণৰ এটা পৰিৱেশ গঢ়ি তুলিবলৈ চেষ্টা কৰিছে বিদ্যালয়খনিত সেইটোৰ যাতে উত্তৰোত্তৰ উন্নতি হওক মোৰ এইটোৱে কামনা আছে। উন্নত মানদণ্ডৰ আপোনাৰ বিদ্যালয় ব্যক্তিগত বিদ্যালয় থকাৰ সময়ত চৰকাৰী খণ্ডৰ এই বিদ্যালয়ৰ প্ৰতি অভিভাৱকসকলৰ যিটো আকৰ্ষণ কি ক'ব আচলতে যে আজি দেখা পাইছে আপুনি? সেইটো মই আজি দেখা পাইছোঁ, ইতিমধ্যে দেখিছোঁ ইমান আজি ক্লাছ ছিক্সত 400তকৈও অধিক ষ্টুডেণ্ট আহিছে, ক্লাছ নাইনৰ কাৰণে 200তকৈ অধিক ষ্টুডেণ্ট আহিছে। এইটো আমাৰ কাৰণে এটা খুব গৌৰৱৰ দিন বা গৌৰৱৰ বিষয় যে আজি এই দলংগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ প্ৰাইভেট স্কুল থকা স্বত্বেও আজি ইমানখিনি ষ্টুডেণ্ট আগবাঢ়ি আহিছে আৰু ষ্টুডেণ্টৰ লগতে অভিভাৱকসকলেও ইয়াত এক ছিট পাবৰ কাৰণে ষ্টুডেণ্টসকল আহিছে আৰু অভিভাৱকসকলে বিশ্বাস সেইটো নিজে আত্মপ্ৰত্যয় আহিছে, বিশ্বাস কৰিছে তেওঁলোকৰ যে এইখন স্কুলত দিলে আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতটো ভাল হ'ব। গতিকে সেইটো আমাৰ অসমীয়া মাধ্যমৰ বিদ্যালয় হিচাপে এটা খুব সুখবৰ, ইতিবাচক খবৰ আৰু মই বিচাৰোঁ যে আমাৰ বিশ্বনাথত অন্যান্য বিদ্যালয়তো এনেকুৱা এটা হয়তো পৰিৱেশ অনাগত দিনবিলাকত আহিব। এতিয়া কথা হ'ল আজি আমাৰ এটা চিন্তা লাগি গৈছে আমাৰ 400তকৈ অধিক ল'ৰা ছোৱালী আহিছে ছিক্সত এডমিশ্যন ল'বলৈ আৰু নাইনত আহিছে 200তকৈ ওপৰ মানে 250 ষ্টুডেণ্ট আহিছে। আমাৰ ছিট কেপাচিটি ইমান নাই, আমি ছিক্সত মাত্ৰ দিম 140জন আৰু নাইনত আমি দিব পাৰিম 60জন। গতিকে আমি কি কৰিম কি নকৰিম এই বিষয়টো এতিয়া আমি চিন্তা কৰিব লাগে, উৰ্দ্ধতম কৰ্তৃপক্ষৰ লগত আমি আলোচনা কৰিম যে এই ছাত্ৰ-ছাত্ৰীখিনিক আমি কি কৰিম। সেইকাৰণে সেইখিনি প্ৰাথমিক মূল্যায়নত আমি ব্যৱস্থা কৰিছোঁ আজি ছাত্ৰ-ছাত্ৰীসকলক যে তাৰ জৰিয়তে আমি প্ৰথমতে 140জনক এডমিশ্যন দি লওঁ আৰু নাইনত আমি 60জনক এডমিশ্যন দি লওঁ, তাৰপিছতে আমি ব্যৱস্থা এটা কৰিব পাৰিম যিহেতু স্কুলখনৰ প্ৰতি আকৰ্ষিত হৈ পেলাই মেক্সিমাম ষ্টুডেণ্ট আমাৰ ইয়ালৈ অহাৰ ব্যৱস্থা কৰিছে। গতিকে আমাৰ ওচৰত নিয়াৰেষ্ট স্কুল আছে, আমাৰ কাষৰীয়া স্কুল আছে, কিন্তু কাষৰীয়া স্কুলত তেওঁলোকে বিচৰা নাই যোৱাটো এই দলংগুৰি হাই ছেকেণ্ডেৰীত তেওঁলোকে আহিবলৈ বিচাৰিছে। ছিট পৰীক্ষা আগতে আপোনালোকে পাতিছিলে? আমি আগতে এনেকুৱা ছিট পৰীক্ষা বুলি নহয় আমি প্ৰাথমিক মূল্যায়ন এটা তেওঁলোকৰ জ্ঞান মূল্যায়ন এটা আমি চাই লওঁ যে কেনেকুৱাকৈ ষ্টুডেণ্টবিলাক আহিছে, কেনেকুৱাকৈ সিহঁতক ট্ৰিটমেণ্ট কৰিব লাগিব ভৱিষ্যতত সেইখিনি আমি চাই লওঁ যে এতিয়া যিখিনি ষ্টুডেণ্ট আহে সেই ষ্টুডেণ্টখিনিক আমি এমাহ পূৰা তেওঁলোকক ৰিডিঙত লগাই দিওঁ যে কোনখিনি ষ্টুডেণ্ট ৰিডিঙৰ কাৰণে ভাল, কোনখিনি ষ্টুডেণ্ট ধৰ মেথছৰ অকণমান দুৰ্বল সেইখিনিক চাই লৈ সেইমতে আমি তেওঁলোকক শিক্ষাটো দিওঁ বা তেওঁলোকক জ্ঞানটো দিওঁ।